নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ ত' আছাম জি এন এম নাৰ্ছিং দুহেজাৰ পঁচিছ বৰ্ষৰ যিহেতু আপোনালোকৰ ৰিজাল্টসমূহ লাভ কৰিলে স্ক'ৰ কাৰ্ড ডাউনলোড কৰিব পাৰিছে বা আপোনালোকৰ ৰেংক কি হয় সকলোবোৰ আপোনালোকে জানিব পাৰিছে ত' আজি কিছুমান ইম্পৰ্টেণ্ট কথা পাতিম যিহেতু মোৰ মোৰ ওচৰত যিহেতু সময় নাপাওঁ আপোনালোকৰ মাজলৈ ভিডিঅ'সমূহ প্ৰেৰণ কৰিবলৈ ত' যিমানখিনি সময় পাইছোঁ আপোনালোকৰ মাজলৈ ভিডিঅ'সমূহ ইম্পৰ্টেণ্ট যোনখিনি খবৰ সেইখিনি দিবলৈ চেষ্টা কৰিছোঁ ত' মনোজযোগেৰে শুনিব আৰু স্কিম নকৰাকৈ গোটেইখিনি ভিডিঅ' চাব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তো এডমিশ্যন ল'বলৈ কি কি ডকুমেণ্টছ লাগিব গোটেইখিনি আমি ডিটেইলছত কথা পাতিম লগতে ভি কে এন এল জে এন এম নাৰ্ছিং স্কুলত আপোনালোকে এডমিশ্যন কেনেকৈ ল'ব পাৰিব বা আপোনালোকে ন'টিছ বৰ্তমান কি কি আহিছে সকলোবোৰ দেখুৱাবলৈ চেষ্টা কৰিম বা অনলাইনো ষ্টাৰ্ট হৈ গ'ল আজিৰে পৰা তো আপোনালোকে চাব পাৰিব আই অ' চি এল ডিগবৈটো ঠিক তেনেধৰণে আপোনালোকে কেনেকৈ ল'ব পাৰিব সকলোবোৰ দেখুৱাই দিম অনলাইন লিংক মুকলি হ'ল আৰু ঠিক তেনেধৰণে দুলিয়াজান জি এন এম নাৰ্ছিং এই তিনিখনত আপোনালোকে পঢ়িবলৈ কেনেকৈ চিট পাব বা আপোনালোকে কেনেকৈ অনলাইনসমূহ কৰিব পাৰিব সকলোবোৰ তথ্য এই ভিডিঅ'ত জনাবলৈ চেষ্টা কৰিম আৰু এই তিনিখনত পঢ়িলে আপোনালোকৰ বহুতো সুবিধা আছে থকা খোৱা বোৱা সকলোবোৰ সুবিধা তেওঁলোকৰ ফালৰ পৰাই দিয়া হ'ব আৰু মাহিলী ফিজ যোনটো আপোনালোকৰ এক্সামৰ বাবে লোৱা হয় বা এক্সাম পাতিবৰ বাবে লোৱা হয় তেনে ট্ৰাকৰ হয় বা খুব কম কম খৰচৰ ভিতৰত আপোনালোকে পঢ়িব পাৰিব ত' আৰম্ভ কৰিছোঁ ত' পোনপ্ৰথমে আপোনালোকৰ কুৱেশ্যনটো হৈছে আছাম জি এন এম নাৰ্ছিং দুহেজাৰ পঁচিছ বৰ্ষৰ এডমিশ্যন ল'বলৈ বা আপোনালোকৰ কাউঞ্চিলিঙত কি কি ডকুমেণ্টছ ল'ব সেইখিনি আমি আলোচনা কৰিম পোনপ্ৰথমে আপোনালোকে আপোনালোকৰ লিষ্ট এখন দেখাইছোঁ ৱেইট কৰিব গোটেইখিনি ছে'ম হ'ব যিহেতু তো আপোনালোকৰ ডকুমেণ্টখিনি এইধৰণে হ'ব পাৰিব এতিয়া এক্সাম্পল হিচাপে আপোনালোকে দেখাবলৈ আমি লৈ আহিছোঁ যিহেতু ত' স্কেন কপি অফ জি এন এম ডাবল ই স্ক'ৰ কাৰ্ড সেইটো আপোনালোকে পি ডি এফ ফৰ্মত যিহেতু আপোনালোকে ডাউনলোড কৰি ৰাখিছে সেইটো আপোনালোকৰ এডমিশ্যনৰ সময়ত বা কাউঞ্চিলিঙৰ সময়ত লাগিব আৰু স্কেন কপি অফ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ সেইটো লাগিব আপোনালোকৰ স্কেন কপি অফ চিগনেচাৰ চিগনেচাৰটো নালাগে বাৰু আপোনালোকৰ জাষ্ট এই প্ৰথম দুটা ইম্পৰ্টেণ্ট হয় আৰু এজ প্ৰুফৰ বাবে আপোনালোকৰ মেট্ৰিকুলেশ্যনৰ মাৰ্কশ্বিট বা চাৰ্টিফিকেট দিব লাগিব পি আৰ চি লাগিব বিশেষকৈ পি আৰ চি লাগিব কাষ্ট চাৰ্টিফিকেট লাগিব ই ডাব্লিউ এছ যদি ই এছ কৰিছিলে ই ই ডাব্লিউ এছ চাৰ্টিফিকেট লাগিব আৰু টেনথ পাছ আপোনালোকৰ যোনটো পাছ কৰিছে য'ত নেকি স্কুলৰ নাম আছে সেইখন লাগিব এইচ এছৰ মাৰ্কশ্বিট লাগিব ছাপৰ্টিং ডকুমেণ্ট যদি আছে দিব লাগিব আৰু যদি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটৰ এন এমৰ আছে তেন্তে সেইখন গাঁঠি দিব লাগিব আৰু ইয়াতে আপোনালোকৰ ফটো যিহেতু আপোনালোকক ক'লোৱেই ফটো লাগিব তাৰপিছত স্ক'ৰ কাৰ্ডখন লাগিব স্ক'ৰ কাৰ্ড আৰু এডমিট কাৰ্ড যোনটো একজামৰ আপোনালোকে দিছিলে জি এন এম ডাব্লি এডমিট কাৰ্ডখন লাগিব এইটোখন গাঁঠি দিব লগতে এইকেইটাই ডকুমেণ্ট আপোনালোকৰ কাউচিলিঙৰ সময়ত বিচৰা হ'ব ত' নেক্সট আমি কথা পাতিম জি এন এম দুলীয়ান আৰু ডিগবৈ লগতে ভি কে এন আৰত কেনেকৈ এডমিশ্যন লাভ কৰিব পাৰিব আৰু অনলাইন চলি আছে যিহেতু আপোনালোকে দেখুৱাই দিম কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব গোটেইখিনি তো আপোনালোকে গুগলত ছাৰ্চ কৰিব ভি কে এন এল নাৰ্ছিং এডমিশ্যন ডট ইন বুলি ইয়াতে ত' অফিচিয়েল পেজখন এনেধৰণে আপোনালোকৰ অ'পেন হ'ব ইয়াতে ৱেলকাম ভি কে এন এল স্কুল অফ নাৰ্ছিং দিয়া আছে তলত স্কুল লাৰ্ণ কৰিলে আপোনালোকে দেখা পাব নটিফিকেশ্যনত ন'টিছ ইনভাইটিং এপ্লিকেশ্যন জি এন এম চেচন দুহেজাৰ পঁচিছ আৰু ছাব্বিছ বৰ্ষৰ পৰা আৰু এলিজিবিলিটি ক্ৰাইটেৰিয়া জি এন এম চেচন দুহেজাৰ পঁচিছ ছাব্বিছৰ বাবে গাইডলাইন দিয়া আছে গাইডলাইন কি কি ফিলিং আপোনালোকে কৰিব লাগিব এপ্লিকেশ্যন ফৰ্মৰ সময়ত সেইখিনি গোটেইখিনি দিয়া আছে তো প্ৰথমে ইয়াতে চাব আমি প্ৰথমে গোটেই তিনিখন আপোনালোকক দেখুৱাম ত' আৰু ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব সেয়াও দেখুৱাবলৈ চেষ্টা কৰিম ন'টিছকেইখন প্ৰথমে চাই লওঁ ত' আপোনালোকৰ যদি কিবা কিউ কুৱেৰী থাকে বা প্ৰশ্ন থাকে তেন্তে আপোনালোকে এই ফোন নম্বৰত কণ্টেক্ট কৰি সুধিব পাৰিব বা মেইল কৰি সুধিব পাৰিব আৰু ইয়াতে একচেপ্টেবল ডকুমেণ্টছ দিয়া আছে সেইখিনি আপোনালোকক আকৌ এবাৰ কৈছোঁ কি কি স্ক'ৰ কাৰ্ড অফ জি এন এম ডাব্লি লাগিব য'ত নেকি আপোনালোকৰ এছ এছ চি এছ এছ ইউ এইচ এছৰ দ্বাৰা আপোনালোকৰ যোনটো স্ক'ৰ কাৰ্ড দিয়া হৈছিলে সেইখন লাগিব এজ প্ৰুফ লাগিব ইয়াতে আপোনালোকে কি কি লাগিব সেইখিনি চাই ল'ব পি আৰ চি লাগিব মেণ্ডেটৰী হয় ষ্টাৰ মাৰ্ক দিয়া আছে কাষ্ট চাৰ্টিফিকেট লাগিব কাষ্ট চাৰ্টিফিকেট ই ডাব্লিউ এ চাৰ্টিফিকেট স্কুল ফৰ্ম হোৱাৰ ক্লাছ টেন পাষ্ট সেইটো লাগিব এইচ এছ মাৰ্ক চিট লাগিব ছাপৰ্টিং ডকুমেণ্ট যদি দিয়া আছিলে সেইখন লাগিব গোটেইখিনি ঠিক আছে থেংক ইউ ইয়াৰ আপোনালোকৰ ডকুমেণ্টছৰ ইয়াতে দিয়া হৈছে নেক্সট পি ডি এফখন চাইছোঁ ত' এন আৰ এলৰ বাবে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি দিয়া আছে সেইখিনি চাব মিনিমাম এলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ এডমিশ্যন ত' এইখিনি দিয়া আছে গোটেইখিনি ছেমেই হয় যিহেতু ইমান ইম্পৰ্টেণ্ট নহয় সেইখিনি আপোনালোকৰ আছে যিহেতু ৰিজাৰ্ভেশ্যন থাকিব আপোনালোকৰ ছিট ৰিজাৰ্ভেশ্যন এজ পাৰ গভমেণ্ট আছাম এছ চি ছেভেন পাৰ্চেণ্ট এছ টি পি দহ পাৰ্চেণ্ট এছ টি এছ পাঁচ পাৰ্চেণ্ট অ' বি চি এম অ' বি চি সাতাইছ পাৰ্চেণ্ট ই ডব্লিউ এছ টেন পাৰ্চেণ্ট আৰু এটা ডিচএবল কেণ্ডিডেটছৰ বাবে পাঁচ পাৰ্চেণ্ট তাৰপিছতে আপোনালোকৰ ত্ৰিছ পাৰ্চেণ্ট থাকিব টেন কিলোমিটাৰ ৰেডিয়াছ অফ নুমলীগড় ৰেফাইনেৰী লিমিটেড ত' এইটো আপোনালোকৰ কভাৰ্ড আণ্ডাৰ গেৰাণ্টিভ স্কীমৰ দ্বাৰা ইয়াতে ৰিজাৰ্ভ কৰা হ'ব আৰু ত্ৰিছ পাৰ্চেণ্ট থাকিব আপোনালোকৰ গোলাঘাট ডিষ্ট্ৰিক্টৰ বাবে আৰু চল্লিছ পাৰ্চেণ্ট থাকিব অ'পেন ফৰ অল কেটেগৰীৰ বাবে এইখিনি আপোনালোকৰ ৰিজাৰ্ভেশ্যন আৰু চিলেকশ্যন প্ৰচেছ কেনেধৰণৰ হ'ব চিলেকশ্যন চেলফ বেছ অন দি মাৰ্ক্স স্ক'ৰ ইন দি জি এন এণ্ট্ৰেন্স এক্সামিচন কণ্ডাকটেড বাই সীমান্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্স ত' ইয়াতে দিয়া আছে আপোনালোকৰ ডি মিনিমাম কোৱালিফাইং ক্ৰাইটেৰি ক্ৰাইটেৰিয়াৰ কাট অফ মাৰ্ক এণ্ট্ৰেন্স এক্সামিশ্যন এছ পাৰ এডুকেশ্যন নটিছ বা শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্স এতিয়া দিয়া আছে ডেটেট এঘাৰ আঠ দুহেজাৰ পঁচিছত যিহেতু আপোনালোকে দিয়া আছে ত' এলজিবিলিটিৰ ক্ৰাইটেৰিয়াটোহে দিয়া আছে যিহেতু মই আপোনালোকৰ এলজিবিলিটি ক্ৰাইটেৰিয়াৰ ভিডিঅ' দিছিলোঁ ওঠৰ পাৰ্চেণ্ট ঊনত্ৰিছ মাৰ্ক পোন্ধৰ পাৰ্চেণ্টেল আঠাইছ মাৰ্ক পোন্ধৰ পাৰ্চেণ্ট আঠাইছ মাৰ্ক আপোনালোকে এপ্লাই কৰিব পাৰিব সেইখিনি জেনেৰেল কেটেগৰী এছ চি এছ চি অৱচ চি গোটেইখিনি চাই ল'ব ৰিজেকশ্যনো কৰা হ'ব কোনকেইটা কাৰণে ৰিজেকশ্যন কৰা হ'ব চাব এডমিশ্যন প্ৰচেছ কি ধৰণে হ'ব গোটেইখিনি আপোনালোকে ফৰ্মখন ডাউনলোড কৰি নিজেও চাব নহ'লে ভিডিঅ'টো স্কিপ প'ষ্ট কৰি গোটেইখিনি চাবলৈ নাপাৰিব কি কি ডকুমেণ্টছ লাগিব সেইখিনি চাই ল'ব এডমিশ্যন প্ৰচেছত নেক্সট ত' এয়া প্ৰথম ন'টিছখন যিহেতু আপোনালোকৰ ভিকেনৰ যি ইনভাইট কৰিছে আপোনালোকক ন'টিছখন প্ৰকাশ পাইছে কালি এডমিশ্যন ন'টিছ ফৰ জি এন এম ক'ৰ্ছ দুহেজাৰ পঁচিছ ছাব্বিছৰ বাবে ত' ইনভাইট কৰিছে আপোনালোকৰ ইণ্টাৰেষ্টেড কেণ্ডিডেটসমূহক ত' অনলাইন কৰিব পাৰিব আপোনালোকে পোন্ধৰ আঠ দুহেজাৰ পঁচিছৰ পৰা চৌবিছ আঠ দুহেজাৰ পঁচিছ মিড নাইটলৈকে বেছিদিন দিয়া নাই যিহেতু আপোনালোকৰ ন দিনৰ সময় দিছে ন দিনৰ সময়ৰ ভিতৰত আপোনালোকে অনলাইনসমূহ কমপ্লিট কৰিব পাৰিব ঠিক আছে সেইখিনি আপোনালোকে চাই ল'ব আজিৰে পৰা আপোনালোকে অনলাইন ষ্টাৰ্ট কৰিব পাৰিব আৰু নেক্সট আপোনালোকে চৌবিছ তাৰিখলৈকে পাৰিব তাৰপিছত নোৱাৰিব ত' আজিয়ে কৰক কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব সেইটো দেখুৱাই দিছোঁ ৱেইট কৰিব বা আপোনালোকে চাব পাৰিব ইয়াতে দিয়া আছে এই লিংকত ক্লিক কৰিও ডাব্লিউ ডাব্লিউ ডট ভি কে এন এল নাৰ্ছিং এডমিশ্যন ডট ইনত গৈও আপোনালোকে বা ডাইৰেক্ট ভি কে এন এল বুলি মাৰিলে আপোনালোকে এন আই এলৰ লিংকত অ'পেন কৰিব পাৰিব ত' গুগলত ভি কে এন এল নাৰ্ছিং এডমিশ্যন ডট ইন বুলি অহাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে অফিচিয়েল পেজটো ভিকেন এট ইয়াতে ৰেজিষ্টাৰত প্ৰথমে ক্লিক কৰাৰ পিছত ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত এইধৰণে পেজখন অ'পেন হ'ব ইয়াতে জি এন এম ক'ৰ্ছ ৰেজিষ্ট্ৰেশ্যন ফ'ৰ চেশ্যন দুহেজাৰ পঁচিছ আৰু ছাৰ্বিছৰ বাবে লাইভ দিয়া আছে দেখা পাইছে লাইভ নিউ ইউজাৰ ৰেজিষ্টাৰ সেয়া ইয়াতে নিউ নতুনখিনি যোনখিনি ৰেজিষ্টাৰ কৰিব সেইখিনিয়ে দিব লাগিব প্ৰথমে নাম মোবাইল নাম্বাৰ ইমেইল পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব তাত কনফাৰ্ম পাছৱৰ্ড কৰি এই কেপচাক'ডটো ইয়াতে ফিল আপ কৰি ৰেজিষ্টাৰ ক্লিক কৰিলে আপোনালোকৰ ৰেজিষ্টাৰ কমপ্লিট হ'ব তাৰপিছতে লগ ইনলৈ আহি আকৌ গোটেইখিনি আপোনালোকৰ লগ ইনলৈ আহি চৰি লগ ইন লগ ইনলৈ আহি আপোনালোকে গোটেই প্ৰচেছখিনি কমপ্লিট কৰিব লাগিব ত' এয়া হৈছে ভিকে নাইলৰ নেক্সট আপোনালোকৰ আই অ' চি এললৈ গৈছোঁ ত' আই অ' চি এললৈ যাবলৈ এ অ' চি এন এডমিশ্যন দহ ইন বুলি আপোনালোকে মাৰিব পাৰিব ত' ইয়াতে ৰেজিষ্টাৰ কৰিব পাৰিব বা প্ৰথম ন'টিছখন চাই ল'ব এইখন ন'টিছ হয় ন'টিছখন প্ৰথমে দেখুৱাই লওঁ তাৰপিছত ৰেজিষ্টাৰ কৰি আপোনালোকক দেখুৱাম ত' ন'টিছ প্ৰকাশ পাইছে আজি ত' কেৱল মাত্ৰ ফিমেল কেণ্ডিডেট এপ্লাই কৰিব পাৰিব আই অ' চি এলত ত' কিমানটা পষ্ট আছে ক'ত ক'ত কিমান আছে চাই ল'ব গোটেইখিনি দিয়া আছে আৰু আপোনালোকে এ পি ডি এফখন লাভ কৰিব পাৰিব এ অ' চি এন এডমিশ্যন ডট ইন বুলি বা আই অ' চি এল ডিগবৈ বুলি মাৰিলেও আপোনালোকে পাই যাব ত' গোটেইখিনি ছেমেই হয় যিহেতু মই আপোনালোকৰ লাষ্ট ডে'টটো কেৱল মাত্ৰ দেখুৱাম তো ইয়াতে আজিৰ পৰা আৰম্ভ হৈছে আৰু ছয় ন দুহেজাৰ পঁচিছলৈকে এপ্লাই কৰিব পাৰিব আৰু ৰিজাল্ট আপোনালোকৰ বাৰ ন দুহেজাৰ পঁচিছত ৰিজাল্ট পাব্লিছ কৰা হ'ব আৰু ভেৰিফিকেশ্যন হ'ব কাউঞ্চিলিঙৰ বাবে সোতৰ আঠ দুহেজাৰ পঁচিছ ঠিক আছে সেইখিনি ত' ৰেজিষ্টাৰ কেনেকৈ কৰিব চে'ম হয় প্ৰচেছটো দেখুৱাই দিছে বাৰু তো ইয়াতে দেখা পাইছে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন অফ জে এন এম নাৰ্ছিং এট আছাম ৱেল স্কুল অফ নাৰ্ছিং ইজ অ'পেন বুলি ইয়াতে হালধীয়া যোনটো বক্সত ৰঙা আখৰে লিখা আছে এইটো দেখা পাইছে ইয়াতে ৰেজিষ্টাৰ কৰাৰ পিছত আপোনালোকে এইধৰণে অ'পেন হ'ব নেম দিব লাগিব ইয়াতে মোবাইল নাম্বাৰ চেম হয় ইমেইল দিব লাগিব পাছৱৰ্ড ক্ৰিয়েট কৰি ল'ব তাৰপিছতে কেপচা ক'ড দি ৰেজিষ্টাৰ কৰিলে আপোনালোকে ৰেজিষ্টাৰ কমপ্লিট হৈ যাব আশা কৰিছোঁ আপোনালোকে বুজি পালে আৰু খবৰ কেইটা পাই আপোনালোকে অতিকৈ আনন্দিত হ'ব পাৰিছে কিয়নো আপোনালোকে এগৰাকী নাৰ্ছৰ সপোন আছিলে ত' যদিহে আপোনালোকে ভাল মাৰ্ক পাইছে বা ভাল বেয়া বুলি ক'বলৈ যোৱা নাই যদি এলিজিবল হয় এলিজিবল হ'লে আপোনালোকে এপ্লাই কৰি ৰাখিব পাৰে কোনো ইয়াতে আপোনালোকৰ পে'মেণ্ট লোৱা নহয় যিহেতু অনলাইন নিজে যদি পাৰে আপোনালোকে অতিকৈ ভাল যদিহে নোৱাৰে তেন্তে কেফত গৈ আপোনালোকে অনলাইনসমূহ কমপ্লিট কৰিব পাৰিব তো আজিৰ খবৰকেইটা পাই কেনেকৈ পালে জনাবলৈ নাপাহৰিব আৰু আগন্তুক দিনত এনেধৰণৰ আপডেটখিনি পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যিহেতু এই বৰ্ষত মই অলপ বিজি আছোঁ নেক্সট ইয়েৰৰ পৰা আপোনালোকৰ কণ্টিনিউ যিমানখিনি আছে আমি চেষ্টা কৰিম আপোনালোকৰ সৈতে সময় দিবলৈ বা আপোনালোকক সহায় কৰিবলৈ তো আশা কৰিছোঁ আজি ভিডিঅ'টো সম্পূৰ্ণকৈ আপোনালোকে বুজি পালে ঠিক দুলীয়ানৰ ঠিক তেনেকৈয়ে আপোনালোকে দুলীয়ানৰ ছাৰ্চ কৰি চাব পাৰিব ভিডিঅ' যিহেতু দীঘল হৈ গৈছে বহুতো তো সেইখিনি চাই ল'ব অঁ নেক্সট দিনৰ লগ পাম ধন্যবাদ